1 কাপ সুজিৰে বনালোঁ মই এই পিঠাটো। দোকানৰ দামী মিঠাইও চেৰ পেলাব। এবাৰ বনাই চাব আপোনালোকে। ইমান সফ্ট হৈছে পিঠাকেইটা, দেখিলে গম পাব আপোনালোকে ইমান সফ্ট হৈছে। আপোনালোকেও বনাই খাব, আপোনালোকৰ ল'ৰা ছোৱালীক বনাই খুৱাব, আলহী আহিলে আলহীক বনাই খুৱাব, আলহী ভাল লাগিব আপোনালোকৰ। বহুত সোৱাদ হৈছে। নমস্কাৰ, আপোনালোকৰ ভালনে? আজি মই আমেৰে পিঠা বনাবলৈ লৈছোঁ। কেনেকৈ বনাম আপোনালোকক শ্বেয়াৰ কৰিম, চাবচোন। প্ৰথমে টাৱা এখন পাতি দিছোঁ। এতিয়া মই 1 কাপ সুজি লৈছোঁ। ভৰ্তি কৰি 1 কাপ সুজি লৈছোঁ। সুজিকেইটা অকণমান ভাজি ল'ম। সুজিখিনি ভাজি ল'লোঁ। এতিয়া মই এনেকৈ অলপমান ঘিউ দি লৈছোঁ। অকণমান নিমখ দিছোঁ, খাবলৈ ভাল হ'ব। চেনি 1 চামুচ দিছোঁ, বেছি দিব নালাগে, মিঠা বেছি নাখাওঁ আমি, সেইকাৰণে মিঠাটো আপোনালোকৰ জোখত দি দিব। এতিয়া পানী দিছোঁ। এক কাপ সুজিৰে বনাম গধূলিৰ পিঠাকেইখন। খুব টেষ্টি পিঠা হ'ব এইকেইখন। সুজিখিনি ভজা হৈ গ'ল, এতিয়া বাকী কামখিনি কৰিম। এয়া 10 মিনিট ঠাণ্ডা হ'বলৈ দিম, পিছৰখিনি কৰিম আমি এতিয়া। এতিয়া মই আমখিনি অকণমান পিচি ল'ম মিক্সিত। লগতে কেইটামান কাজু আৰু এলমণ্ড দি দিছোঁ। এয়া নাৰিকল 1 বাটি দিছোঁ, সৰু বাটিৰে 1 বাটি নাৰিকল। 1 চামুচ গুড় দিছোঁ। অকণমান নিমখ দি লৈছোঁ, দিলে ভাল হয় খাব। এতিয়া মই গ্ৰাইণ্ড কৰি ল'ম। আকৌ টাৱাখন পাতি দিছোঁ। এইখিনি ভাজিব লাগিব, আমখিনি অকণমান কম জুইত ভাজি ল'ব লাগিব। এইখিনি ভাজি ল'ব লাগিব। অকণমান ঘি দি লৈছোঁ। ৰেডি হৈ গৈছে, গভাৰহেড ভজা হৈ গ'ল। এতিয়া মই বাটি এটাত উঠাই থ'ম। এয়া গভাৰ ৰেডি হৈ গৈছে। এতিয়া চুজিখিনি ভালদৰে মুঠি ল'ম। একদম ঠাণ্ডা হ'ব নালাগে, অলপ গৰম থাকোঁতে মুঠিব লাগে।
এয়া অকণমান হাতত মুচি লৈছোঁ। এতিয়া মাৰিব ভাল হ'ব। ঠিক এইদৰে একদম সফ্ট ডো বনাই ল'ব লাগিব। অকণমান ঘিউ মুচি লৈছোঁ। এতিয়া মই অকণমান বাতিৰে কাটি ল'ম, ডিজাইন গোল হ'ব তেতিয়া। এতিয়া মই কভাৰ দি লৈছোঁ। ঠিক এইদৰে বাকী কেইখনো বনাম। আপোনালোকৰ যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আগলৈ আৰু এনেকুৱা ধৰণৰ ভাল ভাল ভিডিঅ' পাবলৈ এয়া চচপেনত হাফ লিটাৰ গাখীৰ গৰম কৰিম। এয়া বাটি এটাত মই কাষ্টাৰ্ড পাউডাৰ 1 চামুচ লৈছোঁ। এতিয়া কাষ্টাৰ্ডখিনি গাখীৰৰ লগত মিলাই লৈছোঁ।
এতিয়া মই পিঠাকেইটা গাখীৰত দি দিছোঁ 10 মিনিট বইল হ'বলৈ দিম পিঠাকেইটা ৰেডি হৈ গৈছে গধূলি চাহৰ কাৰণে পিঠা ৰেডি হৈ গ'ল আজিলৈ আহিছোঁ নমস্কাৰ